দোস্ত, ৱেলকাম টু মাই চেনেল পল্লৱ ব্লগছ। দোস্ত, যিহেতু মই বহুদিন ব্লগ দিয়া নাই আৰু আজি ভাবিছোঁ সেইটো কাৰণে ব্লগ এটা বনাওঁ। আজি আমি যাব ওলাইছোঁ ঢেকীয়াখোৱা বৰনামঘৰ, যিহেতু এতিয়া ভাদ মাহ চলি আছে আৰু ঢেকীয়াখোৱা বৰনামঘৰত আজি আমি শৰাই দিম। কেতিয়া ব'লক, আমি আপোনালোকক লগ পাই আছোঁ। দোস্ত, এতিয়া আমি ডিমৌ পাৰ হৈ আহিছোঁ। দোস্ত, ফাইনেলি এতিয়া আমি আহি পালোহি আৰু কিমান ভিৰ চাব পাৰে। আমাৰ গাড়ীখন এইফালে ৰখাই থৈছোঁ, এতিয়া গৈ আছোঁ। ৰ'ব, দেখাইছোঁ এতিয়া আপোনাক। দোস্ত, এতিয়া আমি সোমাই আহি আছোঁ, চাব পাৰে কিমান ভিৰ ভিৰ লাগি আছে। আজি যিহেতু দেওবাৰ তাতে প্ৰথমতে এতিয়া আমি চাকি লগা যাওঁগে, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। এইকেইটা সেই বান্ধতে মানুহক কল আনিছিলে, কল লৈ গুচি গ'ল, খাই আছে পুৰা এয়া। আৰু এতিয়া আমি ভিতৰলৈ সোমাই যাম আৰু। সেইটো চাব পাৰে, কল খাই চাগে। এয়া পুৰা ঠাণ্ডা পানী। এতিয়া ভিতৰলৈ সোমাইছোঁ। দোস্ত, এইবোৰ ভিৰ কিমান চাব পাৰে, পুৰা ভিৰ লাগি আছে। ইয়াত এতিয়া শৰাই লোৱা বস্তুবোৰ দিছোঁ, চাকি এতিয়া এইফালে জ্বলামগৈ আৰু চাই থকা ব্লকটো। পুৰা মানুহ কৈছোঁ নে দোস্ত, এতিয়া চাকি জ্বলাবলৈ আহিছোঁ। এয়া চাকি জ্বলাই আছোঁ আৰু বাহিৰতো চাকি জ্বলাইছে। এইবোৰ পুৰা ভিৰ, সেইটো কাৰণে ভিতৰতে সোমাবলৈ জেগা পাই ভিতৰতে জ্বলাইছোঁ। দোস্ত, এইডাল কিমান ডাঙৰ বৰগছ চাব পাৰে আৰু বাহিৰতো এইবোৰ চাকি জ্বলাই আছে। আমি ইয়াৰ ভিতৰতে জ্বলাই দিলোঁ, পুৰা ভিৰ লাগি আছে। দোস্ত, এতিয়া আমি বাহিৰলৈ আহিছোঁ অলপ। এতিয়া চাহ খাবলৈ আহিছোঁ। এয়া দোস্ত, ফাৰ্ষ্ট স্পিৰিয়েল পটাটো খাম আজি। দোস্ত, এতিয়া আমি ঢেকীয়াখোৱা নামঘৰ ভিতৰত থকা পুখুৰীটো চাবলৈ আহিছোঁ। ইয়াত ঢেৰ মাছ আছে, লগতে কাছও আছে। ৰ'ব, আপোনালোকক এতিয়া জুম কৰি দেখাম বাৰু মাছ যদি দেখোঁ। সেইটো এটা মাছ দেখিছেনে, খেলি আছে। মই যিহেতু মোবাইলটো ৰ'দত জুম হৈছে নাই ধৰিব পৰা নাই, পুৰা ৰ'দ দি আছে, সেইটো কাৰণে আপোনালোকক যি পাওঁ দেখাইছোঁ আৰু। এইটো চাইডেও মাছ কেইটামান, চাৰিটা মাছ সেইটো চাইডে পুৰা খেলি আছে, পুৰা ডাঙৰ ডাঙৰ মাছ। দোস্ত, এইফালে চাব পাৰে কি মজা জেগা, ইমান ধুনীয়া।
এতিয়া আপোনালোকক এফালে দেখামগে ৰব। কি মজা জেগা হয় এয়া, এজোপা বৰগছ চাব পাৰে, সবে ফটো তুলি আছে। সবে এয়া ফটো তুলি আছে, এতিয়া আমি আপোনালোকক পুখুৰীটো দেখামগে। ৰব এইফালে গৈ আছো, ৰাস্তাটো পুখুৰীটো চাইডে আহি গ'লো মই চাব পাৰে। ইয়াত মাছ আছে, এইখিনি দেখাইছিলে মাছ, এতিয়া অথনি সিটো চাইডৰ পৰা দেখাইছিলোঁ, এতিয়া এইটো চাইডৰ পৰা দেখাইছোঁ। ইয়াত প্ৰসাদৰ কাৰণে মানুহে লাইন পাতি আছে, পূৰা চাব পাৰে, পূৰা ভিৰ হৈ আছে। নাম এতিয়া শেষ হ'ল যিহেতু, এয়া চাই চাই গৈ থাকক, কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাব। এয়া চাব পাৰে মানুহবোৰে প্ৰসাদ লৈ লৈ গৈ আছে ঘৰলৈ, এতিয়া পূৰা প্ৰসাদৰ কাৰণে লাইন। এয়া আৰু দোস্ত ঢেকীয়াখোৱা নামঘৰৰ পৰা ওলাই পেলাই আমি মামা ঘৰলৈ গ'লোঁ, মামা ঘৰত ভাত চাত খাই পেলাই শুই দিলোঁ, মই পূৰা ভাগলৈ গ'ল, সেইটো কাৰণে ব্লগ নবনালোঁ। আৰু এতিয়া মই ভিডিঅ'টো ইয়াতে এণ্ড কৰিব লৈছোঁ, তেন্তে থেংকছ ফৰ ৱাচিং, বাই বাই, লগ পাইছোঁ এটা অন্য এটা ভিডিঅ'ত, বাই বাই।